দৃষ্টি মানে মানে দৃষ্টি মই এই বাইকখন যে দেখিছোঁ এই বাইকখনৰ পিছফালে আছোঁ মই লুকাই আৰু আজি আপোনালোকৰ এটা এনেকুৱা ঠাইত লৈ যাম না বিদ্যা কৈছোঁ দৃষ্টি মানে আপোনাৰ যদি নিজৰ মানে তিৰিটোৰ লগত কাজিয়া লাগিছে নাইবা আপোনাৰ যদি গাৰ্লফ্ৰেণ্ড নাইবা বয়ফ্ৰেণ্ডৰ লগত কাজিয়া লাগিছে তেতিয়াহ'লে এই ভিডিঅ'টো একদম স্কিপ নকৰক সেইলৈকে চাওক কিয় কৈছোঁ গম পাব তোমাৰ চেনেল দি যে কে ব্লগছ তো আই মানে আহি পোৱা নাই দৃষ্টি আৰু অকণমান আছে গৈছোঁ তো ভালদৰে ভিডিঅ'টো একদম সেইখনলৈ চাই থাকক একদম খাতৰা হোৱা আজি একদম আৰু ইয়াত অকণমান এতিয়া ফটো শ্বুট হৈছে হে গাইস কত গেলা গাইস আমি এটা বগামাতি অলপমান আগতে গেটখান আছে মই ফাৰ্ষ্ট টাইম আছো ফাৰ্ষ্ট টাইম তুমি ফাৰ্ষ্ট টাইম মই কিন্তু বহুবাৰ আহিলোঁ আৰু আমি মই জীৱনৰ প্ৰথমবাৰ যেতিয়া বগামাতি আছিলোঁ না মই এবাৰ এবাৰ দুখ দিব ক'ম এইখিনি জেগাত মানে বিশেষ একো নাছিল বিশেষ একো নাছিল মই এনেকুৱা সময় এটাত আছিলোঁ যিটো সময়ত মানে মানুহ ইমান আছিল না আমি ইয়াৰ পৰা মানে এণ্ট্ৰিয়ে নাপালোঁ ভিতৰত মানে যাবৰ কাৰণে চান্সে নাপালোঁ ইমান মানুহ আছিল আৰু এই যাছে সেইখিনি মানত অলপ আগত আমি এটা ত্ৰিপল পাৰি পেলাই আমি কলেজৰ পৰা আহিলোঁ তাতে আমি খানা খালোঁ খাই পেলাই আমি এনজয় ক'ত কৰিলোঁ চবতে ডাঙৰ কথা বগামাটি মানে ৱৰ্ল্ড বৰ্তমান অসমত গোটেই বগামাটি মানে কি মাটিটো বগানে এনে বেলেগ এটা আছে আমাৰ নৰ্মেল নামনি অসমৰ এখিনি খাই পেলাই আমি এনজয় ক'ত কৰিলোঁ এই নালাটোত পানী নাছিল নেকি পানী এনেকৈ পানী আৰু ইয়াতে 24x7 আৰু 3 মানে বছৰ 365 দিনে ইয়াতে পানী এনেকৈ বৈ থাকে ঠিক আছে আৰু আমি নালাটোত এনজয় কৰি পেলাই আমি খানা খাই পেলাই গুচি গৈছোঁ মানে ইমান মানুহ আছিল ইয়াতে আৰু আমি পাই গ'লোঁ সেয়া মেইন গেট ইয়াৰে আগত মানে গেট পাছ ইয়াতে গেট পাছ লিখাই থাকে এটা গেট পাছ আছে গেট পাছ 5 টকা নাই কিবা 10 টকা এটা লয় এতিয়া বৰ্তমান কিন্তু কোনো নাই কোনো নাই তো আমাৰ গেট পাছৰ পইচাটো কি হ'ল বাছি গ'ল বাছি গ'ল 1, 2, 3, 4 আগত চাওক দিছ ইজ বগামাটি পিকনিক স্পট ৱাও ৱাট এ নেচাৰেল বাপৰে নেচাৰেল বগীবিলা লাগছি নেকি বহুত দিনৰ আশা এটা কৰি কৰি আজি ফাইনেলি আহি পালোঁ ইয়ালৈ আৰু এই 3খন গাড়ী লৈ আহিছিলোঁ আৰু এতিয়া বহুত কিবা কিবি আছে এতিয়া গা চা ধুম চাইনেলি আহি পালোঁ বগামাটি পিকনিক স্পট আৰু মোৰ জীৱনৰ এইটো প্ৰথম মানে প্ৰথমবাৰ আহি পালোঁ বগামাটি পিকনিক স্পট আৰু এইফালে বেকগ্ৰাউণ্ড চাওক আপোনালোকে কি ধুনীয়া এইকাৰণে বগামাটি বুলি কয় নেকি চাৰিওফালে বগা একদম এইফালে চাওক কি ধুনীয়া প্লেচ আৰু সেইফালে কিমান দূৰলৈকে চাব আপুনি যিমান দূৰলৈকে চাই সিমান দূৰলৈকে অনলি বগা শিল দেখা পাব এইকাৰণে চাগে এই জাগাটোৰ নাম বগামাটি দিছ ইজ ফ্লেম মানে ফেমাছ প্লেচ অফ আৰ বিউটিফুল অসম আসাম চাওক কি ধুনীয়া একদম পাহাৰ সেউজীয়া পৰিৱেশ মানে এই যিটো ছিজন টাইম না পিকনিকক অহা ইয়াত সেই টাইমটোত চাগে আহিলে ইয়াত আৰু বেছি ভাল লাগে আৰু মই মানে পিকনিকৰ টাইমত আহি পোৱা নাই ইয়াত এতিয়া মানে ছিজন টাইম নহয় না
না আসুর আর এইটো টাইমত আহিলে আপুনি বেছি ভিড় ভাড় নাপায় মানে এতিয়া দুয়োটা ফটোশ্বুট কৰো মানে এই আৰু আহিব চান্দে বুলি এটা ফটোশ্বুট কৰো তাক ফেচবুক চেচবুকত আপলোড দিম আৰু মোৰ ইনষ্টাগ্ৰাম আইডিটো আপোনাৰ ফলো কৰি দিব ডিছক্ৰিপশ্যনত লিংক আছে বা স্ক্ৰীণখনতো আহি আছে যে কে বুলি আৰু ফেচবুক পেজটো ফলো কৰি দিব তাতে ভিডিঅ'বিলাক দি থাকো নাই ভিডিঅ' আৰু অকণমান সেউজীয়া পৰিৱেশৰ মাজত আহি গ'লো এইবিলাক দেখোন কিবা ধৰণে একদম চাৰিওফালে সেউজীয়া সেউজীয়া চাওক একদম হাও এইফালেও বাপৰে দোষটি কি ধুনীয়া পৰিৱেশে মা কচম বিদ্যা চাৰিওফালে মই ইমান মানে ইমান ভাল জাগা বুলি মই ভবাই নাছিলোঁ কাৰণ ফাৰ্ষ্ট টাইম আহিছোঁ না বহুত ভাল লাগিছে বিদ্যা আপোনালোকৰ বাবে ইমানখিনি কষ্ট কৰি আহিছোঁ ইমান দূৰ মানে দূৰ দূৰ ঠাইত আৰু বাপৰে বহুত এটা ধুনীয়া পৰিৱেশ দিয়ক ভাল লাগি গ'ল আজি মনটো বিদ্যা সঁচাই কৈছোঁ আপোনালোকৰ বাবে ইমানখিনি কষ্ট কৰি এনেকুৱাকৈ ভিডিঅ'বিলাক বনাইছোঁ প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু লাইক কৰি দিব ভিডিঅ'টোত কেনে নাপালে কমেণ্ট কৰি জনাব খুব ধুনীয়া এটা পৰিৱেশ আৰু এতিয়া ইয়াৰ পৰা ডাইৰেক্ট মানে গা চা ধৰিব অকণমান সেই ফিলটো লৈ চাওক ফাৰ্ষ্ট টাইম ইয়াতে গা ধুবলৈ গৈছোঁ আৰু মোক চাওক গেঞ্জি গেঞ্জি মাৰি লৈছোঁ প্ৰথমবাৰৰ বাবে এনেকৈ বগামাটিৰ পানীত মই ও মাই গড বিদ্যা আছোঁ হোৱাত ফিল এনেকুৱা ও মাই গড দোষ্টি বিদ্যা আছোঁ এনেকুৱা লাইভ আপুনি কচু নাপায় বিদ্যা আজি চান্দে সজাগত চান্দে ও মাই গড পানীত ভাত চাওক মাৰো সেইখিনি চাওক এক ছেকেণ্ড মই অকণমান আগুৱাই যাইছোঁ ভয় লাগে মানে সাঁতুৰিব নাজানো না বাপৰে বিদ্যা কৈছোঁ বেছি হওক বেছি দাম নাথক আৰু সৌফালে চাওক একচন মই জুম কৰি দিছোঁ ৰ'ব বাপৰে মানুহ চাওক নাই এইফালে তাত বাছ আপোনাক এনেকৈ ধৰি নি থাকিব আপুনি নিজে যাব নালাগে আপোনাক নি থাকিব এনেকৈ বিদ্যা কৈছোঁ ও মা এনেকুৱা এক্সপিৰিয়েঞ্চ মই লাইফত পোৱা নাই চাওক শিলটো দৌৰি বুজি আছে কিবা কামত ভৰি চাওক বিদ্যা কৈছোঁ দিছোঁ লাইফত এনেকুৱা এক্সপিৰিয়েঞ্চ মই লৈ পোৱা নাই আপুনি লাইফত যদি বিদ্যা কৈছোঁ গাৰ্লফ্ৰেণ্ডে চাৰ্লফ্ৰেণ্ডে মানে ধোকা দিয়া নাই আপোনাক যদি দিছে আপুনি যি টেনশ্যন খাইছে ইয়াতক বিদ্যা কৈছোঁ ফ্ৰেছ লাগি যাব আৰু উঠো আৰু বেছি টাইম নাথাকো গধূলি হ'ল মানে চাৰি চাৰিটামান বাজি গ'ল এতিয়া ইয়াৰ পৰা যাওঁ আৰু ঘৰত কি হৈ গ'ল গাছা ধোৱা মানে অকণমান দেৰি হ'ল লকচন গধূলি হৈ গ'ল এতিয়া পাঁচটামান বাজি গ'ল চাগে এটা কাপোৰ পিন্ধি আছে আৰু এইফালে চাওক সকলোৱে এতিয়া মানুহ যাব ধৰিছে লালে আৰু মই এতিয়া ইয়াৰ পৰা যাওঁ আমিও বিদ্যা বহুত এটা মানে নেক্সট লেভেল আল্ট্ৰা প্ৰ' নেক্সট লেভেল এটা এক্সপিৰিয়েঞ্চ পালোঁ যি লাইৰ পৰা যাওঁ আৰু সেইফালে চাওক সূৰ্যটো কি ধুনীয়াকৈ মানে এটা বেলেগ এটা ভিউ আহিছে এটা তো ধুনীয়া এটা পৰিৱেশৰ পৰা আজিৰে ভিডিঅ'টো সমাপ্ত কৰিলোঁ দৃষ্টি নেক্সট ভিডিঅ' লগ পাম ছাবস্ক্ৰাইব কৰি থাকিব যে কে ব্লগ চি কেনভাছ Oh,